বরবাদ বরবাদ সাবে কি বান মানে এ গোল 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 ভাই স্যান্ডেল তো গুছি গোল ভাই গাইজ পানি চাওক না কেনেকুয়া পানি দেখিলে ফ্রেন্ডস এয়া হয়েছে গুয়াহাটির দুর্গম অবস্থা আধা ঘন্টা 45 মিনিট বরষুণ দিছে তাতে এনেকুয়া বানপানী চারিওপিনে বানপানী কোনে কোনে ভিজিছে ক'ব নোৱাৰোঁ মই কিন্তু বেয়াকৈ ভিজিলোঁ গোটেই মানে আপোনাৰ জোতা মোজা চব ভিজি গ'ল তো ইয়াতে অলপ সময় ৰৈ দিলোঁ এতিয়া ৰুমলৈ বেছি টাইম নাই ষ্টাৰ্ট দিওঁ যাওঁ বাৰু এতিয়া কি যে হ'ব ভাই আধা ঘণ্টামান ক'ৰবাত ভালকৈ বৰষুণ দিছে নেকি মানে অৱস্থা চা নাবে পুৰা পানী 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 এতিয়াতো অলপ কমিছে মই যেতিয়া হাতীগাঁও চাৰিআলি পিনে আহিছিলোঁ ৰুমৰ পৰা তেতিয়া অলপ বেছিকৈ আহিছিলে আহি কিনে মই আধা ঘণ্টামান ৰখি দিলোঁ কিবা অলপ কামৰ কাৰণে আহিছিলোঁ হাতীগাঁও চাৰিআলি হঠাৎ তো চাওক গাইজ পানী মাত্ৰ আধা ঘণ্টামান বৰষুণ দিছিল চাগে অলপ বৰষুণজাক কিন্তু অলপ ডাঙৰকৈ দিছিলে আচৰিত পানী হে পানী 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 তুহে চানে চানে নাই নাই পাটনাৰ এই বোকা পানীবিলাক আৰু গাত লাগিলে বেমাৰ হৈ যাব আজি এসপ্তাহমান মাইকটো অৰ্ডাৰ দিছিলোঁ মাইকটো আহিছে বৰ্তমান এইটো ফাৰ্ষ্ট ভিডিঅ' হয় ফুল ছেট আপ কেনেকুৱা কোৱালিটি পিছতহে গম পাম আৰু ট্ৰাই কৰিলে পানী চাওক পানী চাওক হেভি হেভি ফ্লড হেভি ফ্লড এইটো গান মই ডেডিকেট কৰিব বিচাৰিছোঁ আমাৰ নিচিনা জনা মূৰ্খবিলাকৰ কাৰণে আপোনালোকে পানী চাব পাৰে এয়া সিজুবাৰী চাৰিআলি আহি পালোঁ আমি মোৰ ৰুমটো আৰু অলপ আগত আছে বাট মই চিধা নাযাওঁ চিধা ইয়াতকৈ বেছি পানী আছে মই এতিয়া লেফ্ট ছাইড হৈ যাম অলপ শ্বৰ্টকাট হৈ যাম ফাইনেলি মই এতিয়া ৰুম আহি পালোঁ নাই ক'ত থাকা তুমি নতুনকৈ আহিছা নতুনকৈ আহিছা অঁ বাচ্চাটো মোক কৈছে ইউটিউবাৰ
তো ফ্ৰেণ্ডছ মই এতিয়া ৰুম আহি পালোঁ, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিওঁ আৰু। বাকী ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই ও ভাইটি, বাই বাই।